গুড মৰ্ণিং গাইজ, আজি লৈ আহিছোঁ অন্য এটা ব্লগ আৰু সম্পূৰ্ণকৈ চাবলৈ নাপাহৰিব। আহি গ'লোঁ এতিয়া পাক ঘৰলৈ আৰু আজি বনাম লোকেল মুৰ্গী। ইয়াত 1 কেজিমান আছে আৰু এইফালে মোৰ দালি উতলি আছে, হ'লে আৰু নমাম আৰু অলপ উতল আহিবলৈ দিছোঁ। আজি বিশেষ একো দিয়া নাই, জাতিলাও দিছোঁ। মই মাংসত দিবৰ কাৰণে লৈছোঁ 3টা পিঁয়াজ, জিৰা আৰু তেজপাত এটা লৈছোঁ, শুকান জলকীয়া 2টা, আদা নহৰু পেষ্ট 2 চামুচ। আৰু মই এইফালে কেৰাহী পাতি থৈছোঁ, প্ৰয়োজন অনুসৰি মই দি ল'ম তেলখিনি। মাংসখিনি একেবাৰে সাধাৰণভাৱে বনাম, তেল গৰম হৈছে আৰু মই পিঁয়াজখিনি দি দিম। অলপমান পিঁয়াজ ৰাখি দিছোঁ, পিছত দিম, লগতে দি দিম তেজপাত আৰু জলকীয়াটো, এইখিনি অলপমান পিছত দিম। লৰাই থাকিম যেতিয়ালৈকে পিঁয়াজখিনি ৰঙা হৈ নাযায়। পিঁয়াজখিনি ৰঙচুৱা হৈ আহিছে, ইয়াতে জিৰা 2টা জিৰা কেইটা দি দিছোঁ, অকণ পাঁচফোৰণ দিছোঁ, আদা নহৰু পেষ্ট আৰু ভালদৰে লৰাই দিম। চামুচ দিছোঁ চেনি। পিঁয়াজখিনি প্ৰায় ৰঙা হ'লে আৰু ইয়াত মাংসখিনি দিলোঁ। আজি মাংস ডিম ওলাইছে, কেইবাটাও ওলাইছে এনেকুৱা ডিম। নহয় নিমখ অলপ, আৰু মাংসবোৰ অলপ সিজিছে, ইয়াতে দিছোঁ আলু। পিঁয়াজখিনি দি দিছোঁ লগতে, দি দিছোঁ এইখিনি। অলপ সিজাৰ পিছত পানী দিম, গৰম পানী 2 কাপ দিলোঁ আৰু মাংস সিজিলে মই কাপত সিজাই ৰাখিছিলোঁ আৰু আলুখিনিও সিজি গ'ল ভালদৰে। কিছুমান আলু মই ভাঙি দিছোঁ আৰু ইয়াত এতিয়া এড কৰি মছলা। ইয়াত আছে জিৰা গুড়ি, জালুকৰ গুড়ি অলপ আছে, ৰেড চিলি আৰু ধনিয়া গুড়ি। এইখিনি অকণ পানী দি গুলি ল'ম। কালাৰটো কিন্তু বহুত ধুনীয়া হৈছে, আৰু বেছিদিন নাৰাখো, নমাই দিম আৰু। ৰেডি হৈ গ'ল মুৰ্গী মাংস। এইফালে বনাইছোঁ লোকেল মুৰ্গী, জালুকীয়া অকণমান জোল বনাইছোঁ। ইয়াত বেলেগ মছলা দিয়া নাই, আদা নহৰু অকণমান দিছোঁ আৰু দিছোঁ জালুক, সৰহকৈ দিছোঁ জালুক অকণমান বনাইছোঁ। এয়া জালুকীয়া লোকেল মুৰ্গী মাংস, তৰকাৰী হৈ গ'ল। মই পানীটো অলপ শুকুৱাই দিলোঁ। দেখিবলৈ ৰংটো কিন্তু বৰ ধুনীয়া হৈছে, খাবলৈও নিশ্চয় চাগে ভালেই হ'ব। ভাত খোৱা বোৱা কৰি আজৰি আৰু বৰা চাউলৰ পিঠাগুড়ি কেইটামান আছিলে, ভাবিছোঁ কিবা এটা বনাওঁ আৰু বোলো তেনেহ'লে। আৰু এটাকে বনাই লৈছোঁ, একদম মোৰ খৰ খেদা কামত, পিঠা ভাজ নাইকিয়া নিচিনা হৈ গৈছে একদম। মই কেৰাহী এখন পাতি অলপমান মিঠাতেল দি লৈছোঁ। মই তেলপিঠাখিনি মিঠাতেলতে ভাজিম, কাৰণ মই মিঠাতেলত ভাজিলে খাবলৈ ভাল পাওঁ
আৰু আপোনালোকে যদি বিচাৰে ৰিফাইনেটো ভাজিব পাৰে। মোৰ কিন্তু এনেদৰে অলপমান হালধীয়া হৈ থাকিলে খায়ো ভাল লাগে নিমখীয়াত। এইখিনি পূৰা হৈ গ'ল, ধুনীয়াকৈ হৈছে। আৰু আজি ব্লগটো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।